নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ আজিৰ ভিডিঅ'টোলৈ আজি মই ছেটিন ষ্টিচৰ ওপৰত ভিডিঅ'টো বনাইছোঁ ছেটিন ষ্টিচ আমি তিনিটা টাইপেৰে কৰিব পাৰোঁ তাৰে এটা টাইপ মই আজি ভিডিঅ'টোত দেখাইছোঁ আৰু নেক্সট বাকী দুটা টাইপ মই আগৰ আহিবলগীয়া ভিডিঅ'বোৰত দেখুৱাম গতিকে আহকচোন চাওঁ আজি মই ভিডিঅ'টোত কেনেকৈ ছেটিন ষ্টিচ কৰিছোঁ আজি মই ছেটিন ষ্টিচেৰে এটা পিলো কভাৰ বনাইছোঁ পোনপ্ৰথমে পিলো কভাৰটো মই পেঞ্চিলেৰে স্কেটছ কৰি লৈছোঁ এটা ফ্লোৰেল পেটাৰ্ণ এণ্ড তাৰ পাছত ফুলকেইটা মই এপাহ এপাহকৈ ছেটিন ষ্টিচেৰে ভৰাই তুলিছোঁ আৰু মই ভিডিঅ'টোত দেখাই দিছোঁ মই কেনেকৈ ছেটিন ষ্টিচ কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাব আৰু যদি আপোনালোকৰ ভিডিঅ'টোৰ ওপৰত কিবা ক'বলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সত মোক কমেণ্ট কৰিব পাৰিব আজিৰ ষ্টিচটোত মই দুটা টাইপৰ থ্ৰেড ইউজ কৰিছোঁ এটা হৈছে চিল্ক থ্ৰেড আৰু এটা হৈছে এংকৰ থ্ৰেড মই এই দুয়োটা থ্ৰেড ইউজ কৰিয়েই ষ্টিচটো কৰিছোঁ ছেটিন ষ্টিচৰ উপৰিও মই ইয়াত পিচবন ফ্ৰেঞ্চ নট আৰু ষ্টেম ষ্টিচ ইউজ কৰিছোঁ আৰু মই ছেটিন ষ্টিচ আৰু ফিচবন ষ্টিচ আৰু ষ্টেম ষ্টিচ কেনেকৈ কৰে মই ভিডিঅ'টোত দেখুৱাইছোঁ আৰু ফ্ৰেঞ্চ নট ষ্টিচ কেনেকৈ কৰে মই আগৰ ভিডিঅ' দেখুৱাইছিলোঁ আৰু আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'জবোৰ চাইছে তেনেহ'লে নিশ্চয় বুজিব পাৰিছে আৰু যদিও চোৱা নাই তেনেহ'লে মোৰ আগৰ ভিডিঅ'জবোৰ এবাৰ নিশ্চয়কৈ চাই ল'ব আপোনালোকে ভালকৈ বুজিব পাৰিব যে মই ফ্ৰেঞ্চ নট ষ্টিচ কেনেকৈ কৰিছোঁ আৰু আহকচোন আজি ভিডিঅ'টো সম্পূৰ্ণকৈ চাওঁ যে পিলো কভাৰটো কেনেকৈ বনালোঁ আৰু আপোনালোকৰ যদি ভিডিঅ'টো চাই সঁচাকৈয়ে ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব
Oh, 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 oh